আজি অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ লক্ষীমপুরৰ সুকুলি ভৰিয়াত অমিত শাহৰ জনসভা তিনিচুকীয়াত পদযাত্রাৰে নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্রীয় গৃহমন্ত্রী গৰাকীয়ে অৰুণাচলৰ নামচাইত প্ৰচাৰ চলাব প্ৰতিৰক্ষা মন্ত্রী ৰাজনাথ সিংহে কংগ্ৰেছৰ সভাপতিৰ নিৰ্বাচন আয়োগৰ কাৰণ দৰ্শোৱাৰ জাননী নিৰ্বাচনী বিধি ভংগ কৰি কংগ্ৰেছে ভোটাৰক প্ৰলোভিত কৰাৰ অভিযোগ কোনো বিত্তীয় পুঁজি উল্লেখ নকৰাকৈ কংগ্ৰেছে গেৰাণ্টি কাৰ্ড প্ৰদান কৰাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল ৰাজ্যিক বিজেপি তামুলপুৰৰ গোৰেশ্বৰত উদণ্ড বাইক চালকৰ সন্ত্ৰাস তীব্ৰবেগী বাইকে মহতিয়াই নিলে পাঁচগৰাকী যুৱতীক দুৰ্ঘটনাত নিহত এগৰাকী যুৱতী গুৱাহাটীলৈ আনি থকা অৱস্থাত মৃত্যু আহত ডিম্পী কৈৱৰ্তৰ আহত যুৱতীকেইগৰাকীৰ অৱস্থাও সংকটজনক সোমবাৰে বছৰৰ প্ৰথমটো মহাজাগতিক পৰিঘটনা ভাৰতীয় সময় অনুসৰি নিশা ন বাজি বাৰ মিনিটত আৰম্ভ হয় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ সূৰ্যগ্ৰহণৰ সামৰণি পৰে শেষ নিশা দুই বাজি বাইশ মিনিটত পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সাক্ষী হৈ ৰল বিশ্বৰ কেইবাখনো দেশ ভাৰতত দৃশ্যমান নহল পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ করিমগঞ্জৰ বালিয়া আসন আলগাঁৱত গুলিচালনাৰ ঘটনা গুলিবিদ্ধ মহিলাসহ চাৰিগৰাকী লোক দীৰ্ঘদিনৰে পৰা গাঁওখনৰ দুটা ফৈদৰ মাজত আছিল সংঘাত গুলিবিদ্ধ আটাইৰে অৱস্থা সংকটজনক নমস্কাৰ সুপ্ৰভাত আপুনি